জনাইছো আমি ইতিমধ্যে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ জীৱবিজ্ঞানৰ জীৱৰ প্ৰজনন শীৰ্ষক পাঠটিৰ বিষয়ে আলোচনা কৰি আছো আমি আগৰ ভিডিঅ' কেইটাত উচ্চস্তৰীয় উদ্ভিদসমূহে কেনেদৰে অযৌন প্ৰজনন কৰে তাৰ বিষয়ে কিছু কথা আলোচনা কৰিছিলো আৰু আমি তেতিয়া গম পাইছিলো যে উদ্ভিদৰ আংগিক প্ৰজনন পদ্ধতি দুটা প্ৰকাৰে সংঘটিত হয় এক নম্বৰ হৈছে প্ৰাকৃতিক অংগজ প্ৰজনন পদ্ধতি আৰু দুই নম্বৰ আছিল কৃত্ৰিম অংগজ প্ৰজনন পদ্ধতি তাৰে প্ৰাকৃতিক অংগজ প্ৰজনন পদ্ধতি উদ্ভিদৰ তিনিবিধ দৈহিক অংগ কাণ্ড শিপা আৰু পাতৰ সহায়ত সংঘটিত হয় ইয়াৰ আমি কাণ্ডই কেনেকৈ অযৌন প্ৰজনন কৰি নিজৰ বংশ বিস্তাৰ কৰিব পাৰে তাৰ বিষয়ে আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলো আজি আমি উদ্ভিদৰ শিপা আৰু পাতে কেনেদৰে অযৌন প্ৰজনন কৰে তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম এতিয়া শিপাৰ সহায়ত কিছুমান উদ্ভিদে বংশ বৃদ্ধি কৰিব পাৰে উদাহৰণস্বৰূপে আমি মিঠা আলুৰ কণ্ডালমূল ডালিয়া শতমূল ভাতকেৰেলা আদিৰ কথা ক'ব পাৰোঁ মিঠা আলুৰ শিপা অংশৰ পৰা কিছুমান মুকুলৰ সৃষ্টি হয় আৰু সেই মুকুলে এজোপা পূৰ্ণাংগ উদ্ভিদ সৃষ্টিত অৰিহণা যোগায় ঠিক তেনেদৰে ভাতকেৰেলাৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাওঁ শতমূল ডালিয়া এইবিলাকেও শিপাৰ সহায়ত একোজোপা নতুন উদ্ভিদৰ সৃষ্টি কৰিব পাৰে তাৰপৰা আহিলে পাতৰ সহায়ত কেনেদৰে অযৌন প্ৰজনন সংঘটিত হয় উদাহৰণস্বৰূপে আমি দুপৰ টেঙাৰ কথা ক'ব পাৰোঁ দুপৰ টেঙাৰ পাতৰ দাঁতিত থকা খাজৰ পৰাই কিছুমান মুকুল বা কলি সৃষ্টি হয় আৰু এই মুকুলবিলাকে একোজোপা নতুন উদ্ভিদৰ সৃষ্টি কৰে আমি যদি এখিলা দুপৰ টেঙাৰ পাত সেমেকা মাটিত পেলাই থওঁ তেতিয়া দেখিম যে তাৰ পাতৰ দাঁতিৰ পৰা কিছুমান নতুন গছৰ সৃষ্টি হৈছে এয়া আছিল উদ্ভিদৰ প্ৰাকৃতিকভাৱে অযৌন প্ৰজননৰ পদ্ধতি উদ্ভিদৰ তিনিবিধ দৈহিক অংগ কাণ্ড শিপা আৰু পাতৰ সহায়ে নিজৰ বংশ বিস্তাৰ অক্ষুণ্ণ ৰাখে ইয়াৰ পিছতে আহিলে উদ্ভিদক আমি কৃত্ৰিম পদ্ধতিৰে কেনেদৰে প্ৰজনন কৰি বংশ বৃদ্ধি কৰিব পাৰোঁ এক নম্বৰ আহিলে কলম কিছুমান উদ্ভিদৰ পুৰত কাণ্ড বা ডাল পুতি থলে তাৰ ঠাইত নতুন উদ্ভিদৰ সৃষ্টি হয় আৰু ইয়াকে কলম দিয়া বুলি কোৱা হয় যেনে গোলাপ তগৰ জবা আদি আমি যদি এজোপা গোলাপ তগৰ বা জবা গছৰ এটা ডাল ডালটো কাটোতে এইটো সাৱধান হ'ব লাগিব যাতে ডালটো আমি ঘূণীয়াকৈ কাটো আৰু তেতিয়া কাটি পেলাই যদি আমি সেমেকা মাটিত গুজি থওঁ তাৰ কিছুদিনৰ পিছত দেখিম যে তাৰ গাঁঠি অংশৰ পৰা কিছুমান মুকুলৰ সৃষ্টি হৈছে আৰু সেই নতুনকৈ সৃষ্টি হোৱা সেই ডালটো ইয়াৰ যোনটো কটা অংশৰ পৰা কিছুমান শিপা ওলাব আৰু গাঁঠি অংশৰ পৰা কিছুমান মুকুলৰ সৃষ্টি হ'ব আৰু সেই কটা অংশটো যদি আমি ৰুই দিওঁ তাৰ ঠাইত এজোপা নতুন উদ্ভিদৰ সৃষ্টি হ'ব আৰু বাৰিষা কালত কিছুমান উদ্ভিদৰ কাণ্ডৰ পৰা বাকলি গুচাই সেই ঠাইত গোবৰ মাটি মিহলাই ভালদৰে বান্ধি দিলে তাত শিপা ওলায় আৰু সেই যদি শিপা ওলোৱা ডালটো যদি আমি ৰুই দিওঁ তাৰ পৰা এজোপা নতুন উদ্ভিদ সৃষ্টি হয় আৰু এনেদৰে কোৱাকে কি বুলি কোৱা হয় ডাল ধৰা বুলি কোৱা হয় উদাহৰণস্বৰূপে আমি লিচু আৰু নেমুৰ ক্ষেত্ৰত এনেকুৱা কৰিব পাৰোঁ দুই নম্বৰ আহিলে যোৰা কলম এজোপা উদ্ভিদৰ সৰু ডাল বা মুকুল অন্য একেজাতীয় বা একে গোটৰ উদ্ভিদৰ ডালৰ লগত কাটি সুমুৱাই দিয়াৰ ফলত যি নতুন গছত পৰিণত হয় সেই ডালটো কাটি নি ৰুলে নতুন গছত পৰিণত হয় আৰু ইয়াকে যোৰা কলম বা গ্ৰাফটিং বোলে আমি যদি এজোপা গছৰ এটা ডাল লওঁ আৰু সেই ডালটো যদি আমি বেলেগ এজোপা গছৰ ডালত কাটি সুমুৱাই দিওঁ তেতিয়াহ'লে তাৰ পৰা যিটো নতুন পুলি হ'ব সেইটো যদি আমি ৰুই দিওঁ তেতিয়াহ'লে তাৰ পৰা এজোপা নতুন গছ হ'ব আৰু যিটো ডাল যোৰা লগা হয় তাক কোৱা হয় কলম আৰু যিটো মূল বা ডাল বা কান্ধত যোৰা দিয়া হয় তাক কোৱা হ'ব পোষক চিত্ৰত যোৰা কলমৰ চিত্ৰ দেখুওৱা হৈছে আমি যোৰা কলম এনেকুৱা কিছুমান উদ্ভিদক পোষক হিচাপে বাছি ল'ব পাৰোঁ যি পুৰণা অথচ শকত গছ দিয়ে আৰু ভাল ফল নিদিয়ে তেনে গছৰ গুৰিত কাটি সেই গছৰ গুৰিয়ে পোষক হিচাপে ব্যৱহাৰ কৰিব পাৰি এনে পোষকত এক বা একাধিক ভাল জাতৰ কলম সুমুৱাই দি বান্ধি দিলে নতুন অথচ উন্নত জাতৰ গছ সৃষ্টি হয় কিয়নো
পুৰণি গছৰ শিপাই স্বাভাৱিক গছৰ দৰে পানী, লোণ আদি সঞ্চিত খাদ্য কলমক যোগান ধৰি যাব পাৰে আৰু কলমে সদায় পুৰণি জোপাৰ ফুলেম খোলাত সোমাই দিয়া হয় বাবে তাৰ পৰা নতুন নতুন পোখা মেলি গছৰ সৃষ্টি কৰিব পাৰে। এইটো চিত্ৰত দেখুৱাই দিয়া হৈছে কেনেদৰে আমি যোৰা কলম কৰিব পাৰোঁ। ইয়াৰ পিছতে আহিলে জপা কলম। কিছুমান উদ্ভিদৰ দীঘল ডাল এটা দু খুৱাই গা গছৰ ওচৰতে মাটি চপাই পুতি দিলে তাতে শিপা ওলায় আৰু সেই শিপা ওলোৱা ডালটো গুৰিৰ ফালে কাটি ৰুই দিলে নতুন গছত পৰিণত হয়। উদাহৰণস্বৰূপে আমি কাজি নেমুৰ ক্ষেত্ৰত তেনেকুৱা কৰিব পাৰোঁ। তাৰপৰা আহিলে শাখা কলম। বাৰিষা কালত কিছুমান উদ্ভিদৰ কাণ্ডৰ বাকলি গুচাই সেই ঠাইত গোবৰ মাটি মিহলাই বান্ধি দিলে তাত শিপা ওলায় আৰু সেই শিপা ওলোৱা ডালটো যদি আমি বেলেগ ঠাইত ৰুই দিওঁগৈ তাৰ পৰা একোজোপা নতুন উদ্ভিদৰ সৃষ্টি হ'ব আৰু ইয়াকে শাখা কলম বুলিও কোৱা হয় বা ডাল ধৰা বুলিও কোৱা হয়। আমি সেই গোবৰ মাটিৰ পৰিৱৰ্তে পচা মছ জাতীয় উদ্ভিদ যি বায়'ফাইটা সেইবিলাকো আমি লগাব পাৰোঁ আৰু তাৰ ঠাইত অলপমান হৰমন যেনে অক্সিন প্ৰয়োগ কৰিব পাৰোঁ। অক্সিনে কি কৰে, সোনকালে শিপা আৰু কাণ্ডৰ বৃদ্ধিত সহায় কৰে। অক্সিন প্ৰয়োগ কৰাৰ ফলত সোনকালে শিপা ওলায় আৰু 2-3 মাহৰ পিছত সেই বাকলি এৰুৱা অংশটোত সেই শিপাৰ সৈতে নি যদি আমি ৰুই দিওঁগৈ তাৰ পৰা একোজোপা নতুন উদ্ভিদৰ সৃষ্টি হ'ব। আজিলৈ ইমানেই। ইয়াৰ পিছৰটো ভিডিঅ'ত আমি উদ্ভিদে কেনেদৰে যৌন প্ৰজনন কৰিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম। আৰু যদি তোমালোকৰ কিবা প্ৰশ্ন থাকে বা কিবা যদি বুজি পোৱা নাই তেতিয়াহ'লে তলত কমেণ্ট কৰি জনাবা, মই সেইবিলাকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।